নমস্কাৰ বন্ধুসকল, আজি মই ৰাতিপুৱাই উঠিলোঁ। মোৰ কাৰণে ৰাতিপুৱা দিয়ক, আপোনালোকৰ কাৰণে দুপৰীয়াই হৈছে। যি নহওক, এতিয়া 8টা বাজিছে আৰু আজি আমাৰ বছৰটোৰ শেষৰ দিন। সেইকাৰণে মই ভাবিলোঁ কি আজি যি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম, কি কৰোঁ কি কি নকৰোঁ। আৰু মই 8টাত উঠিলোঁ, উঠি মুখ চুখ ধুই পানী চানি খাই এতিয়া মই পথাৰত যাওঁ, মানে ৰামৰাই ষ্টেডিয়ামত যাওঁ। এখন ষ্টেডিয়াম আছে, দেখুৱাই আছোঁ ষ্টেডিয়ামখনত। আৰু এয়া চাওক, ভিউটো চাওক। ইয়াত আমাৰ সেই যে দেখিছে তাত আমাৰ ৰাখল ঘৰটো আছে, ৰাখল থান এখন আছে। আৰু সদায় এনেকুৱা নাম চলিয়ে থাকে, দেখিছেনে, শুনিছেনে, শুনিছে? এই আমাৰ ৰাতিপুৱাৰ পৰাই নাম চলিয়ে থাকে। যি নহওক, আজিৰ দিনটোত কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি দেখুৱাম। আৰু সকলোকে এডভান্স হেপী নিউ ইয়াৰ, নৱবৰ্ষৰ শুভকামনা যাচিলোঁ, যাতে আপোনালোকৰ 2022 চনটো মানে বহুত ভাল যায়, বিৰাট ভাল যায়। আৰু লগতে মোৰো যায়, আপোনালোকেও আশীৰ্বাদ কৰিব। যি নহওক, আজিৰ দিনটোত কি কি হয় কি কি নহয় সকলোখিনি দেখুৱাম মই। এতিয়া মই যাম ষ্টেডিয়ামত, আপোনালোকক দেখুৱাম, ষ্টেডিয়ামখনত দেখুৱাম। চাই থাকক ভিডিঅ'টি। সেয়া যে দেখিছে, সেইটো হ'ল আমাৰ ৰাখল থানখন। তাত আমাৰ সদায় নাম প্ৰসংগ চলিয়ে থাকে, আবেলিও চলে, ৰাতিপুৱাও চলে, সদায় চলে। ভাল লাগে পৰিৱেশটো, মানে বহুত ভাল লাগে। যি নহওক, আৰু এইখন হ'ল আমাৰ ফুটবল পিকচ, এইখন হ'ল আমাৰ ফুটবল পিকচ। আৰু ইয়াত ক্ৰিকেটো হয়, এই দেখিছে ক্ৰিকেট পিকচ, এইখন হ'ল ক্ৰিকেট পিকচ। আমি ইয়াত বহুত খেলিছিলোঁ। যি নহওক, দেখুৱাই আছোঁ। আৰু আগত আছে ৰামৰাই ষ্টেডিয়ামখন, সেইখনো আপোনালোকক দেখুৱাম, চাই থাকিব। আমি যামো তাতে, সেইখন হ'ল ৰামৰাই ষ্টেডিয়াম, দেখুৱাই আছোঁ। এই যে দেখিছে ৱালবোৰ, এইবোৰেই হ'ল ৰামৰাই ষ্টেডিয়ামৰ সীমা। আৰু আধা আধা কাম হৈছে, কিন্তু কেতিয়াবা কমপ্লিট হয় নাজানো দিয়ক। আৰু কমপ্লিট হ'লে ভাল লাগিল হয়, যি নহওক। আৰু এই যে দেখিছে, ইয়াত ফুটবল খেলা হয়, ভলীবল খেলা হয়। আৰু এই ৱালবোৰেই সীমা, আধা আধা কাম হৈছে দিয়ক। আৰু সোনকালে কমপ্লিট হ'লে ভাল লাগিল হয়। এইখনেই হ'ল আমাৰ ৰামৰাই ষ্টেডিয়াম। আৰু ইয়াত বহুত ল'ৰা আহে, ৰাতিপুৱা আহে দৌৰিবৰ কাৰণে আহে, আৰু এক্সাৰচাইজ চেক্সাৰচাইজ কৰি যায়। আৰু যি নহওক, আপোনালোকক দেখুৱাব পাৰিলোঁ হয় যদি মই অলপ সোনকালে আহিলোঁ হয়, কিন্তু মই উঠোঁতে অলপ লেট হৈ গ'ল মোৰ। যি নহওক, মই অলপ দৌৰি চৌৰি লওঁ, আপোনালোকক অলপ পিছত লগ পাই আছোঁ। অলপ চলপ এক্সাৰচাইজ কৰি ল'লোঁ, আৰু এতিয়া মই কামত যাব লাগে, সেইকাৰণে দেখুৱাই আছোঁ। এটা কাম এটা আছে, তাত যাওঁ, দেখুৱাই আছোঁ দিয়ক আজি কি কি কৰোঁ দিনটোত, চাই থাকিব। এই আমি পাঠশালা পালোঁ, দেখুৱাই আছোঁ দিয়ক ক'ত ক'ত যাওঁ কি কি কৰোঁ, চাই থাকিব।
আহি পালো দিয়ক। আৰু এই যে আপোনালোকে দেখিছে ৰাস্তাবোৰ, কিন্তু ৰাস্তাত মই বেছি ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ, কাৰণ মই চলাই আছিলোঁ, বেছিভাগ মই চলাইছোঁহে, অলপ অলপ জাষ্ট ভিডিঅ' কৰছোঁ যিখিনি টাইম উঠিছোঁ আৰু, বেছি ভিডিঅ' কৰা নাই, সেইকাৰণে অলপ চলপ আপোনালোকক দেখুৱাইছোঁ আৰু ক্লিপ ৰাস্তাবোৰ কেনেকুৱা। কিন্তু বহুত ভাল লাগিল ৰাস্তাবোৰ, কিবা বেলেগ বেলেগ। মই ইমান ভিতৰৰ গাঁৱত মই আজিলৈকে যোৱাই নাই, আজি গৈছোঁ প্ৰায় 130 কিলোমিটাৰমান গৈছোঁ, একদম পাটাচাৰ গুচি গৈছোঁ, পাঠশালা পাৰ হৈ গৈ ভিতৰৰ ভিতৰে গৈছোঁ আৰু, অলপ স্কুলৰ কাম আছিলে সেইকাৰণে গৈছোঁ। আৰু এতিয়া খানাৰ আয়োজন চলিব আমাৰ, দেখুৱাই আছোঁ, মোৰ লগৰবোৰ আহিছে বাহিৰত, কিবাকিবি আটা পাৰি আছে, দেখুৱাই আছোঁ কাৰ লগত খানা খাওঁ কি কৰোঁ। লগবোৰ আজি ইহঁতৰ লগত খানা খাম, এই বিকু এইটো আমাৰ জুমন, তাহাৰ লগত আজি খানা খাম, আমাৰ ঘৰতে খানা, সকলোৱে বাহিৰত খায় কিন্তু মই খাম আজি ঘৰত আহাৰ লগত, চাওঁ কি হয় কি নহয়, আৰু দেখুৱাই আছোঁ, গোটেই ৰাতিটো আছে বাকী দেখুৱাই আছোঁ, চাই থাকিব। মোবাইলত খালি বেলেগ নাই, ফ্ৰী ফায়াৰে ফ্ৰী ফায়াৰ এই খেলি যাক পোৱা, কিন্তু মল্লু পানী নাই মই বলি পাৰি ঘটে আছে স্কেচ উজি মজা আছে আছে না পাগল হৈছে ফ্ৰী ফায়াৰ, খালি ফ্ৰী ফায়াৰ দেখিছে, আৰু কিতাপ কিতাপ চিতাপ নাই, আৰু এই যে আজি খেলিছে দিয়ক, সদায় খেলে সেই কিতাপ পঢ়েয়ে, যি নহওক এয়া ফ্ৰী ফায়াৰ দেখুৱাই আছো আৰু কি কি চলি আছে আমাৰ খানাত। আৰু মোৰ লগ কেইজনেও মোক মাতিছে, তাহাৰ তাতো যাই চাই আহোঁ ৰ'ব, ইয়াততো এই চলি আছে, তাহাৰ তাতো যাই চাওঁ লাগিব, আপোনালোক দেখুৱাই আছোঁ চাই থাকিব। এতিয়া মই আহিছোঁ মোৰ লগবোৰৰ লগত, ইয়াত আমাৰ খানা চলি আছে, এইটো কংকন, এইটো পানকৃষ্ণ, এইটো আমাৰ মিণ্টু, এইটো আমাৰ চাকৰি কৰা প্লেয়াৰ, বাকী চব আমি বেকাৰ। যি নহওক কি খাদ্যখিনি ৰান্ধি আছে খুব ভাল ৰান্ধে, ই আমাৰ খুব ডাঙৰ এটা কাৰিকৰ, আগৰ পৰাই কাৰিকৰ, যি নহওক আপোনাক দেখুৱাই আছোঁ। আৰু এইটো আমাৰ 2021 চনৰ লাষ্ট ভিডিঅ', যি নহওক ভালে ভালে গ'ল, আৰু 2022 চনটো যাতে চবৰে সকলোৰে যাতে ভাল হয়, মই সেইটোৱে কামনা কৰোঁ, আৰু মোকো আশীৰ্বাদ কৰিব যাতে মোৰো ভাল যায়। এইটোৱে আছিল মোৰ 2021 চনৰ শেষৰ ভিডিঅ', আৰু ভাত খোৱাখিনি মই ভিডিঅ' নকৰিলোঁ, জাষ্ট এখন ফটোকে লগাই দিলোঁ। যি নহওক 2021 চনটো যি হ'ল হৈ গ'ল, 2022 চনটো যাতে সকলোৰে ভালে ভালে যায়, সেইটোৱে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম, আৰু আপোনালোকেও কৰিব। তো শেষত মই ক'লোঁ আপোনালোকক হেপ্পী নিউ ইয়াৰ, ধন্যবাদ।